গীতৰ এই আকাশ হাঁহি গীতটোৰ আমি ভিডিঅ' শ্বুট কৰি আছোঁ। বৰ্তমান আমি জোঁৱাই ৰাস্তাত, শ্বিলঙৰ পৰা জোঁৱাই ৰাস্তাত, নহয় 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 ডাইৰেক্টৰে কি কৈছে উত্তৰটো দিলেছে। আমি গীতটোৰ ভিডিঅ' খুব সোনকালে আপোনালোকলৈ এৰি দিম, আশা কৰোঁ আপোনালোকে ভাল পাব। গীতটো বিৰাট ধুনীয়া আৰু লগতে ভিডিঅ'টো আগবাঢ়ি ল'ব বুলি আশা কৰোঁ। থেংক ইউ সকলোৱে আমাক আশীৰ্বাদ কৰক, গানটো চাওক, ভাল লাগিব। আমাৰ গোটেইটো টীম খুব কষ্ট কৰি কৰিছে, ঘূৰি আছে, যেনদিনে ঘূৰি আছে। মই অমৃতাই খুব ধুনীয়াকৈ কৰি আছোঁ যিমানখিনি পাৰোঁ, ঠাণ্ডা মন্দা লৈ কষ্ট চষ্ট কৰি চেষ্টা কৰি আছোঁ। থেংক ইউ।